প্রিয় অনুৰাগী অকল মোৰ ইউটিউব চেনেল এডমিন পাৰ্ট হলে আপোনালোকক স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ স্বাস্থ্য বিভাগত শেহতীয়াকৈ 50টা নতুন পদৰ নটিফিকেশ্যন ওলাইছে, য'ত এডুকেশ্যন কোৱালিফিকেশ্যন অৰ্থাৎ শিক্ষাগত অৰ্হতা হৈছে 8 আৰু মেট্ৰিক পাছ। এই 50টা পোষ্ট নতুনকৈ ক্ৰিয়েট কৰা চাউথ চালমাৰা, মানকাছাৰ, মাজুলী, চৰাইদেউ, হোজাই আৰু বিশ্বনাথৰ জিলাৰ বাবে ক্ৰিয়েট কৰা হৈছে। প্ৰথম পোষ্টটো হৈছে ড্ৰাইভাৰ পোষ্ট, য'ত 20টা পোষ্ট খালী আছে, য'ত এডুকেশ্যন কোৱালিফিকেশ্যন মেট্ৰিকলৈকে পঢ়া হ'ব লাগিব আৰু ভেলিড LMB ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। তেওঁলোকৰ চালাৰী হ'ব 14,000-60,500, পে স্কেল আৰু গ্ৰেড পে হ'ব 5,200। তাৰপিছত ছেকেণ্ড পোষ্টটো হৈছে গ্ৰেড ফ'ৰৰ পোষ্ট, য'ত 30টা পদ খালী আছে, তাৰ শিক্ষাগত অৰ্হতা হৈছে ক্লাছ 8লৈকে পাছ কৰা হ'ব লাগিব। তেওঁলোকৰ চালাৰী হ'ব 14,000-60,500, পে স্কেল আৰু গ্ৰেড পে হ'ব 3,900। এই স্বাস্থ্য বিভাগৰ গ্ৰেড ফ'ৰ পৰীক্ষাৰ বিভিন্ন কুৱেশ্যন পেপাৰ অলৰেডি মই আপলোড কৰি থৈছোঁ মোৰ এই ইউটিউব চেনেলত। চ' আপোনালোকে প্ৰেক্টিছ কৰিব পৰীক্ষাৰ আগত গোটেই কুৱেশ্যনখিনি, যোনখিনি প্ৰিভিয়াছ ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰ মই আপলোড কৰি থৈছোঁ। তাৰপিছত এই পৰীক্ষাত কোনো ধৰণৰ ফিজ দিব নালাগে। যিসকলে এই 50টা পোষ্ট এপ্লাই কৰিম বুলি ভাবি আছে তেওঁলোকে অনলাইন এপ্লিকেশ্যন ফিল আপ কৰিব লাগিব। তাৰ বাবে তেওঁলোকে অফিচিয়েল ৱেবছাইট www.dhs.assam.gov.in গৈ অনলাইন আবেদন কৰিব লাগিব। অনলাইন আবেদনৰ তাৰিখ 7/12/2020 পৰা আৰম্ভ হ'ব আৰু ইয়াৰ লাষ্ট ডেট হৈছে 16/12/2020। মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত অনলাইনৰ লিংকটো মই দি থ'ম, আপোনালোকে তাৰ পৰাও অনলাইন আবেদন কৰিব পাৰিব। আৰু এই পোষ্টকেইটাৰ এক্সামৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাত থকা প্ৰিভিয়াছ ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰৰ যিসমূহ ভিডিঅ' আছে সেই ভিডিঅ'সমূহ আপোনালোকে প্ৰেক্টিছ কৰি চাব। চ' ভিডিঅ'টো আজিলৈ ইমানেই আছিলে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।